আগত নে পিছত ৰখিব লাগিব মানে পোষ্ট মই দিব লাগিছো পোষ্ট নাম্বাৰটো দিয়া তেহালে মই প্ৰথমতে যতত কেলে বেংক কৰিব হা যতত কেলে বেংক কৰিব যতত পাৰমিশ্যন ল'লা পাৰমিশ্যন ল'লা নাই ইয়াত অকল বেংক দেখিলে আপুনি নহয় তুমি ইয়াত সোমালা যে কৈ আছা পাৰমিশ্যন ল'লা কাবা আগত বেছি লিমাই নকয় বেলেগ ইউটিউব আগত দেখাবি লিলিম আমি মোৰ আগত নহয় গম পালি নাই যে গম নাই গম পালি রেসপেক্ট করবি ভিডিও চাও নয় যদি যদি ভিডিও চাওতে বেয়া পাও যদি দেখ মুখত কবি যে ভিডিও চাও বেয়া পাও যদি ভাল পাও কবি যে ভাল পাও নমস্কার মই পরমা বাবে সকলকে ভাইল পিজি চ্যানেলটলে স্বাগতম জানাইছো আর সকলকে ভোগালী বিহু আন্তরিক শুভকামনা জানালো বিহুত মানে প্র্যাং দিব পৰা নাই কেলে কি মানে ঘুরি ফুরি জানি জানি সেইদিনা গৈছো ডিব্রুগড় বৰপথাৰ তাত গৈ মজা এটা ব্লগ বনাইছো কাৰণে আপোনালোকে যাব লিংকটো দিহি চাওঁত আছে ব্লগ চ্যানেল গৈ চাবগে ব্লগটো জুই হৈছে মানে দেৱজিৎ দাক মানে যিহেতু প্র্যাং গৈছিলো তো তেওঁকো লগ পালো সেইদিনাখন তো বাকি এতিয়া যাওঁ এতিয়া আছো ওটা আমাৰ ৰংঘৰত ইয়াত আজি 16 তাৰিখ বহুত ধুনীয়া অনুষ্ঠান হৈ আছে ইয়াত এতিয়া ভাবিছো অলপ সুবিধা হয় যে প্র্যাং এটা কৰো গতিকে বৈ লওক ভিডিঅ'টো চাওক আৰু এনজয় কৰক আপোনালোকে সকলোকে ভোগালী বিহু আন্তরিক শুভকামনা জানাইছো আর ভোগালী বিহু কি কি প্র্যাঙ্ক লাগে মোক কব নমতা বিহু প্র্যাঙ্ক এটা তো আসবই গতিকে ঠিক আছে গতিকে বলক ভিডিওটা চাক আর এনজয় করক বলক এক্সকিউজ মি শুন না আপনার ঘর ঘর ইয়াতে কত ঘর দেবপুরী দেবপুরী মানে কোনফালে আছে একদম নাজিরা বাবুকে নালাগে সুন্দর চিনি পাই অ সুন্দর চিনি পাও সুন্দর হলে সুন্দর বাবু বলিও মানে চুম্বৰ ৰাস্তাত সোমাই গ'লা তাৰপিছত কোনফালে যাব লাগিব বাবা অলপ সোমাই পিনি বেছি দূৰ নহয় অলপ দূৰ গৈ এই অলপ গৈ পিনি টেনেলটো পাই টেনেলটো পাহ লাগিব তোমাৰ নামটো ভাগ্যশ্ৰী আৰু তোমাৰ ৰূপা মুদ্ৰা মানে বুঝি নাপালো লোপা মুদ্রা নামটো কিন্তু দেজা একদম পুরোনা কে মানে মুদ্রা মানে ধন টাকা পয়সা নিচিনা লাগে মানে নামটো শুনে অকন পয়সা মুদ্রাটা পাইছো নহয় কিবা কি মুদ্রা বুলি আছে মুদ্রাস্ফীতি কিবা কিবি কোৱা যায় নাই তেনেকুৱা লাগিছে নামটো অকণমান তুমি কথা এটা সুধো বুলি আহিলো হেৰি আপোনাৰ মানে আপোনালোক দুজনে আহিছে ল'ৰা কোনোবা আহিছে লগত ল'ৰা নাই হোৱা নহয় মজা মজা মানে কি মই এখেতক প্ৰপ'জ মাৰিম ল'ৰাকেইটা মোক পিটিব মানে সেইবোৰ কাৰণে আগতে ভাল ছোৱালী হলেন কেনেবাকে মোৰ এতিয়া বহুত ভাল লাগিলেহেঁতেন কাৰণ মই তেতিয়া আপোনাক বিয়া পাতিলো হেঁতেন কিন্তু আপোনাৰ বিয়া পাতিব নোৱাৰো ন মই প্ৰব্লেমটো হৈছে সেইটোৱে দাদা এনেকে নাচাব দাদা বেলেগ লগ গম পাইছে নাই কেনে ভুলত যদি প্ৰেমত পৰি যায় এতিয়া দিগদাৰ হৈ যাব মানে খোলালি এজনী পাম মানে সেইটো কথা কৈছো মই এইটো কথা কৈছো যে তোমাক যদি কোনোবাই বিয়া পাতে তেতিয়া মানে খোলালি এজনী পাব সেইটো কথা কৈছো মানে মই কাৰণ মই তোমাক বিয়া পাতিম ন ঐ তৰু নাহো বুলি কৈছিলি ৰংঘৰত আহি গলি যে তই এইটো নাহো বুলি কৈছিলে ৰংঘৰলে বেলেগ ছোৱালী হয় মনে মাছ লোকের সময় ভাল পেছানি ভাল লাগছে ইয়াতে কৈছো নহয় বৰু উঠলা দিম ইয়াতে ফালতু মানে কৈ বুলা কথা আহি উৰাই দিবা চাবা নি তোমালোকৰ এক ছেকেণ্ড ভাই ভাইল হোৱা মন আছে ভিতৰত ভাইল হোৱা মন আছে ভাইল কব লাগে নেকি তাতে কি লাগি আছে ভাইল কব লাগে নেকি মোৰ আগত বেছি লিমাই নকয় বেলেগ ইউটিউব আগত দেখাবি লিলিম আমি মোৰ আগত নহয় গম পালি নাই যে হেল্ল' দম নাই গম পালি ৰেচপেক্ট কৰিবি ভিডিঅ' চাওঁ নহয় যদি যদি ভিডিঅ' চাওঁতে বেয়া পাওঁ যদি দেখ মুখত কৈছে ভিডিঅ' চাই বেয়া পাওঁ যদি ভাল পাওঁ কবি যে ভাল পাওঁ ভিডিঅ' নাই চোৱা যদি নাই চোৱা নহয় নাচাব মনে মন থাকিবি তেতিয়াহ'লে প্লাছ টু কৰি থাকিবি ওচৰত আহি ভাগৰ ফোনটো জানো কি হ'ল বেয়া হ'ল ফোনটো হেৰি আছে চুইচ অফ আছে ডিছপ্লে গ'ল ডিছপ্লে গ'ল এই ইয়াতে আছে মোৰ লগত আছে আপোনাৰ প্লাছ টু কৰিছিলে কোনে শুনিবা কি মোক ফটো মাৰিব লাগে কোনে কৈছিলে ফটো মাৰিব লাগে ফটো মাৰিব লাগে মোক কোনে কৈছিলে তুমি কৈছিলা ফটো মাৰিব লাগে বুলি আহা ফটো মাৰিবা আহা দিয়ক নে মাৰ আপোনাৰ কথাটো পাতিলো আপুনি ক্লিয়াৰ চাইডত আপুনি
Thank you so much.
Bapak sama asen nih. Kau bangunnya cancel kok, lima cancel mau tukar nih tuh. Hei, nama lu jatuh lagi. Mau apa? Kamu mau jatuh kiri pengen kau ipa? Aha. Jatuh kiri pengen kau ipa. Ya, permission lola. Permission lola nih ya. Mau kau pengen gak dikilah punya? Nah, tuh ya, malah jadi kau iya sah permission lola gak pak? Mau pengen gak punya kau dikilah? Permission lola pak. Kapan misalnya? Permission lola kayak kamu nggak ipa? Mau di bawah mungkin lola permission lola sekarang permission lola. Kalau tuh ya, komite permission lola boleh ibu. Ya, kamu nih yang orang. Kau permission lo boleh semua. Permission lo boleh buat kami. Mau di bawah itu girlfriend lo permission lo. Permission lo aneh. Apa nih kamu girlfriend nih? Nono. Girlfriend nono kalau tuh permission lo boleh nih. Apa nih girlfriend lo tadi kurma holland di dia mau permission. Kalau tuh permission lo boleh. Permission nono tuh kami full koi sa. Nek mau saya so tuh kami. Kau permission lo boleh apa nih? Nah nek boleh prank koi, nek jam. Oh. Bonam nih nono. Oh. Teh kau tuh kau boleh. Oh. Nukah kayak kau ya sa. Tapi kalau itu nunggu girlfriend hostel ya apa nih disturb kita koi lah. Oh. Apa dia so tuh kami nono kau Eh, dosen kamu girlfriend apa hasil? Abu nih hari disturb dulu kelayan kamu. Apa? Hoi jago. Abu ini mau dosen nambah lo jago. Berapa eksen? Nambah dia. Nambah dia. Nah, apa? Abu ini apa? Lada bal. Khatam. Oh, nambah lo dia atau dia? Dia. Nolak hot gue ulam gak? Mau kompasan? Eh, desa dia tuh mau lagi, mau kapan hona hebi nih? Nolak hot gue ulam gak mana? Kompasan? Nambah dia. Dia sekhodai bu. Nambah dia bal lagi bu. Khodai. Hah? Khodai. Nambah dia. Abu sabo bapak tuh lama mana? Sob, prank to fail hua mul karon ase ejon ekhara apuna ki koy mo na janu ekhara pratham aji lok paise pratham lok paise uta bula hoise ekhara gali diye mare rasta lok bula ki koy apuna mo na janu ki salam hoy moi e lotok je lok pale pratham tak mo enoka koim bole mo hobon asle mane to ekhara haar bili kosla mu kosla nibo are haar bili kak de hasle thol ho soy mu kosla hebisu খুলি গৈছিলে মই ভাবিছিলোঁ ছোৱালীয়ে মোক খাই বুলি কৈছে বুলি মোক নাই কোৱা ন ঠিক আছে বৰ্তি আগত নে পিছত ৰখিব লাগিব মানে পষ্টটো মই দিবলৈ আহিছোঁ পষ্টটো ফোন নিদিয়ে মোৰ লগত গুচি গ'ল হ'ব একো নাই ভাল খবর দি নমস্কার খবর ভাল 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 ঠিক আছে ঠিক আছে তুমি চাই আছিলা এটা ভাল লাগিছে ডাইরেক্ট কৰি পানে সাইন থাকিব মানে হেতু কম বলে হৈছিল মই আপোনাক চাই নাই বেলা কাক চাই আছিলা মানে মই কি কম মানে মই সোৱাল দেখিলে মুখ চাই আছে থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ বাইদেউ চাই থাকিব হেৰো চাইতে এই গুৱাহাটীৰ নহয় জানো অঁ মই বুজি পাইছোঁ কথাটো বুজি পাইছে অঁ সেইটো চাতে অকল আপুনি বুজিছে ভগৱানে বুজিছে ভাই কোনো বুজি পোৱা নাই আপোনাৰ কথাটো লগ পাইছে কি কৰিম কি কৰিম সব চলে চলে হাঁহি এটা মাৰি দিয়ে মই যোৱাৰ লগে লগে জানো অকণমান ধেমালি কৰিলোঁ দেই ফটোখন মাৰি লম চিনি পাইছোঁ মানে অঁ থেংক ইউ দাদাকেইজন লগত অকণমান ধেমালি কৰিলোঁ এতিয়া একো নাই আমাৰ বেংক শেষ হ'ল বাৰু বুলি চেষ্টা কৰিছোঁ কিন্তু কি হ'ল না আপোনাৰ 95% মানে নহয় ফেইলে হৈছে মোৰ বেংক প্ৰথমতে অকণমান কথা পাতি দছ কৰা চিনি পাওঁ বুলি কৈ দিয়ে তাকে অঁ বাকী আপোনাৰ পিঠাখন বনাব সঁচাকৈ জানেনে জানে ন কেতিয়াবা মাতিব খাবলৈ যাম খাবলৈ আমাৰ কি হ'ব এনেকৈ হ'লে তই যা বেলেগ ছোৱালী পটা তই বেলেগ ছোৱালী পটাব কাৰণে মোৰ নামটো পৰমা গগৈ হয় কিন্তু মানুহে নমতাবিয়া বুলি চিনি পায় কি হ'ব নামটো মানুহে তই ধৰিব নাই তোমালোক গোটেইকেইজনী চাৰিজনে দেখিলে নাই মই দেখি পিনে কম বুলি ভাবিছিলোঁ মানে তোমালোকে এজনী হ'লেও প্ৰতিভা নেকি বুলি কম বুলি ভাবিছিলোঁ সেই তোমালোকে মানে কিবা চিনি পাই তাৰপৰা সেইকাৰণে আৰু হ'ব গ'ল আৰু বাই বাই এক্সকিউজ মি তাকে এই এখানে চিনি পাই যে চাই থাকিব এটা কৈ দিব আপোনাৰ গম পাই গ'ল ন ওলাই আনিলে কম উলিয়াই দিম ঠিক আছে সেয়া প্ৰথমতে সেইখিনি বেয়া নাম দিছিলে আপুনি কিন্তু মই গম পাই গ'লোঁ যে মাজতে ধেমালি কৰিব আহিছে বুলি মই গম পাই গ'লোঁ মানে নাই মই অকণমান মানে তুমিও কিবা কিবি সুধিছা নাই অঁ মইও কি কওঁ কি নকওঁ তাকে বাকী বঢ়িয়া তাকে ভাল লাগিলে দিয়ক সেয়াই খালি একো নাই বাৰু ডিষ্টাৰ্ব দিলে ভাল লাগিলে একো নাই ঠিক আছে ভিডিঅ'টো চাগে নহ'লে জনাবলৈ একেবাৰেই নাপাহৰিব মানে কিন্তু চাওক আজি মানে বিশেষকৈ ভালকৈ প্ৰেংক কৰিব নোৱাৰিলোঁ কাৰণ বেছিভাগে চিনি পাই গৈছে মানে ত' ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট ভিডিঅ' লগ পাম তেওঁলোকে বাই বাই থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান দূৰলৈকে চাওক মানে ইয়াৰ পৰা আৰু এটা প্ৰেংক আহিব এতিয়া এইটো নেক্সট প্ৰেংক হ'ব
prank on subscribers. Okay, saya tahu.